বিগত বৰ্ষৰ 2 অক্টোবৰৰ পৰা আৰম্ভ হোৱা পৰ্যটন বৰ্ষৰ 4 মাহত কাজিৰঙালৈ আগমন ঘটিছে 2,06,563 গৰাকী দেশী বিদেশী পৰ্যটক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক যতীন্দ্ৰনাথ শৰ্মাই এই কথা সদৰি কৰি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে যে 4 মাহত পৰ্যটকৰ পৰা সংগ্ৰহ হোৱা ৰাজহৰ পৰিমাণ 5,17,61,942 টকা। তুলনামূলকভাৱে 2022-23 পৰ্যটন বৰ্ষৰ 4 মাহতেই সংগ্ৰহ হোৱা ৰাজহৰ বিপৰীতে 2021-22 পৰ্যটন বৰ্ষত সমুদায় ৰাজহ সংগ্ৰহ হৈছিল 5,75,00,000 টকা। ভোমোৰাগুৰিৰ নদী পৰ্যটনেও পৰ্যটকৰ সঁহাৰি লাভ কৰিছে বুলি উল্লেখ কৰি সঞ্চালকগৰাকীয়ে কয় যে বৰ্তমান পৰ্যটকৰ বাবে অধিক আকৰ্ষণীয় হৈ পৰিছে বাগৰি বনাঞ্চল। আনহাতে প্ৰতি বছৰৰ দৰে ৰাষ্ট্ৰীয় উদ্যানত হ'বলগীয়া কণ্ট্ৰল বাৰ্ণিঙৰ পাছত পৰ্যটকে সুন্দৰভাৱে উপভোগ কৰিব পাৰিব জীৱ জন্তুৰ বিচৰণৰ দৃশ্য। এনে ক্ষেত্ৰত ফেব্ৰুৱাৰী মাহত পৰ্যটকৰ আগমন কিছু হ্ৰাস পালেও মাৰ্চ এপ্ৰিল মাহত পুনৰ পৰ্যটকৰ ভিৰ হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। গতিকে এপ্ৰিল মাহ পৰ্যন্ত পৰ্যটকৰ সংখ্যা 7,00,000 হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে সঞ্চালক যতীন্দ্ৰ শৰ্মাই। ক্ৰমান্বয়ে আমাৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰীলৈকে এই 4 মাহত পৰ্যটকৰ সংখ্যা যথেষ্ট বাঢ়ি গৈ আছে। বিদেশী পৰ্যটক এতিয়ালৈকে এই 4 মাহত প্ৰায় 5,000-4,910 আহিছে এতিয়ালৈকে, আৰু আমাৰ জানুৱাৰী মাহতে অকল প্ৰায় 77,700 পৰ্যটক আহিছে। আগৰ মাহত ডিচেম্বৰ মাহত আছিলে 65,617। আৰু ঠিক তেনেকৈ ৰেভিনিউটো বাঢ়ি গৈ আছে। ৰেভিনিউটো এতিয়ালৈকে টোটেল মুঠেই 4 মাহত প্ৰায় 5,17,61,000 টকা হৈছে। প্ৰায় যোৱা বছৰটো আমাৰ গোটেই ছিজনটোতে আছিলে 5,25,00,000, কিন্তু এতিয়ালৈকে 4 মাহতে 5,17,00,000 হৈছে। ঠিক তেনেকৈ যথেষ্ট বাঢ়ি গৈছে। আমাৰ ভোমোৰাগুৰিটো এতিয়া আমাৰ নদীৰে যিটো ডলফিন চাবলৈ যায় তাতো পৰ্যটকৰ সংখ্যা যথেষ্ট বাঢ়িছে, আৰু দেখা যায় ফেব্ৰুৱাৰীত অলপ কমিব, হয়তো মাৰ্চ এপ্ৰিলত আকৌ বাঢ়ি যাব। গতিকে মই ভাবিছোঁ যে প্ৰায় 7,00,000 পৰ্যটক এবছৰ হ'ব লাগে। এই 4 মাহত আহিছে এতিয়ালৈকে 2,06,500। ফৰেইনাৰটো এই 4 মাহতে আছে 4,910, আৰু লাষ্ট মাহত আহিছে 1,900। তেখেতসকলেতো যথেষ্ট ভাল পাইছে, মানে কাজিৰঙাত আহিছে জীৱ জন্তুখিনি দেখা পাইছে, কিন্তু যিটো কহৰাত দেখা যায়, মই পাৰ্চনেলি যিখিনি লগ পাই আছোঁ মানুহ, সিমান বেছি সুখী নহয়, কাৰণ যথেষ্ট ধূলি হৈ যায়, পৰ্যটকৰ গাড়ী যথেষ্ট বাঢ়ি আছে। এতিয়াতো কমায়ো দিয়া গৈছে, কিন্তু চাইটিং এইকেইদিনত তেনেকৈ ফ্ৰিকুৱেণ্টলি হোৱা নাই। সেইকাৰণে কাৰণ এতিয়া জন্তুবিলাক গৰম হোৱাৰ লগে লগে অলপ ভিতৰত থকা আৰু হাঁহখিনি শুকাই আহিছে, এতিয়া পানীৰ ওচৰত থকা যায়, কিন্তু পানীৰ যিটো যিখিনি আমাৰ বিল আছে বা সেইখিনিতো প্ৰায় ভিতৰুৱা জেগাতে আছে, গতিকে চবতে নাথাকে, আৰু দিনৰ ভাগত যেতিয়া গৰম পোৱাৰ লগে লগে জন্তুখিনি প্ৰায় ভিতৰতে থাকে, আঁঠনিত থাকে, সেইকাৰণে সিমানখিনি সুখী নহয়। কিন্তু ব্যুরো রিপোর্ট, বার্তায়নী।